বিশ্বৰ আটাইতকৈ বয়সীয়াল জীৱিত কুকুৰ। গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছৰ মতে বিশ্বৰ আটাইতকৈ বয়সীয়াল কুকুৰ। কুকুৰৰ সৰ্বাধিক বয়সৰ অভিলেখ ভংগ কৰিলে পৰ্তুগালৰ ববিয়ে। প্ৰচলিত বাক্য অনুসৰি এটা কুকুৰৰ বয়স 10 বছৰ। অৱশ্যে এই বয়সক অতিক্ৰম কৰিছে কুকুৰে, কিন্তু পৰ্তুগালৰ এটা কুকুৰৰ বয়সে আচৰিত কৰিছে বিশ্ববাসীক। পৰ্তুগীজ চৰকাৰৰ অনুমোদিত পোহনীয়া জন্তুৰ তথ্যকোষ SIAC-এ বয়স পৰীক্ষা কৰিছিল এটা কুকুৰৰ। গৃহস্থই মৰমতে ববি নাম দিয়া পৰ্তুগালৰ এই কুকুৰটো 1992 চনৰ 11 মে'ত জন্মগ্ৰহণ কৰা আৰু এতিয়া তাৰ 30 বছৰ 267 দিন। অভিলেখ ভংগ কৰিছে 30 বছৰীয়া ববিয়ে। পৰ্তুগালত বাস কৰা ববিক বিশ্বৰ আটাইতকৈ বয়সীয়াল জীৱিত কুকুৰ আৰু গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছৰ মতে বিশ্বৰ এতিয়ালৈকে আটাইতকৈ বয়সীয়াল কুকুৰ বুলি ঘোষণা কৰা হৈছে। আমেৰিকান কেনেল ক্লাবৰ মতে ববি হৈছে বিশুদ্ধ জাতৰ ৰাফেৰো ডু আলেণ্টেজো, যিটো পশুধন সুৰক্ষাৰ বাবে পৰিচিত জাত। গিনিজ ৱৰ্ল্ড ৰেকৰ্ড অনুসৰি ৰাফেৰো ডু আলেণ্টেজো কুকুৰৰ গড় আয়ুস 12-14 বছৰ। কিন্তু ববিয়ে অতিক্ৰম কৰিছে বয়সৰ এই উচ্চ সীমা। পৰ্তুগালৰ ববিৰ বয়সে আচৰিত কৰি তুলিছে এতিয়া বিশ্ববাসীক। নিউজ ডেস্ক, TNL News।